নমস্কাৰ লোকেল মুৰ্গী ফাৰ্মিং সকলোকে স্বাগতম। আজি কথা পাতিব লৈছোঁ মুৰ্গীৰ বেমাৰ এবিধৰ বিষয়ে। এতিয়া গৰম দিনত বিশেষকৈ দেখা যায় ধূলি বালিৰ কাৰণে। সেইটো হৈছে যে আপোনাৰ কোৰাইজা বেমাৰ, যোনটো আপোনাৰ চকুটো ফুলি যায় আৰু চকুৰ ভিতৰতে কিবা জমা হৈ থাকে ফুলি যায়, যাৰ নেকি কাৰণে সেইটো আপোনাৰ বেমাৰটো মেইনলি যেতিয়া আপোনাৰ ফাৰ্মৰ ভিতৰত চাফ চিকুণৰ অভাৱ হয় বা আপোনাৰ বায়'ছিকিউৰিটিৰ অভাৱ বা আপোনাৰ ফাৰ্মৰ ভিতৰত বেছিকৈ ভিজি থাকে বা আপোনাৰ লেতেৰা হৈ থাকে, শুকান নহয় বা আপোনাৰ শুকান হ'লেও বেছি শুকান হৈ যায়, যোৱাৰ নেকি কাৰণে ধূলি বালি, আৰু সেইটো কাৰণে ধূলি বালিৰ কাৰণে মুৰ্গীৰ চকুটো যথেষ্ট ক্ষতি কৰে। আৰু আপোনাৰ ক'বলৈ লৈছোঁ যে এইটো কি মেডিচিনৰ পৰা ঠিক হয়। প্ৰথমতে হৈ গ'ল যে অক্সিটেট্ৰাচাইক্লিন ইনজেকশ্যন বা ডক্সিচাইক্লিন পালে ডক্সিচাইক্লিন, নহ'লে টাইলোচিন বা আপোনাৰ এৰিথ্ৰমাইচিন, এইকেইটা আপুনি এণ্টিবায়'টিক বাহিৰৰ পৰা কিনি খুৱাব পাৰে। আৰু মই পিছলৈ ঘৰুৱাভাৱে কি ব্যৱহাৰ কৰিব লাগে সেইটোও কৈ আছোঁ। আৰু এটা আপুনি মানুহৰ যিটো ফাৰ্মাচী হয়, ফাৰ্মাচীত পাব আপোনাৰ চিপ্লক্স ডি বুলি পেলাই, এইটো আপোনাৰ চিপ্ৰফ্লক্সাচিন আৰু ডেক্সামেথাছনৰ এটা কম্বিনেশ্যন হয়। আপোনাৰ 18 টকা নে 20 টকা লয়। এইটো আপুনি চকুটো ভিতৰৰ সেইখিনি চাফা কেনেকৈ কৰিব, নিমখীয়া কুহুমীয়া পানীত নিমখ অলপমান দি পেলাই সেইখিনি দি পেলাই চকুটো চাফা কৰিব পাৰে। চাফা কৰাৰ পিছত এই ঔষধটো দিলে আপোনাৰ এইটো এটা আপোনাৰ চিপ্ৰফ্লক্সাচিনো এণ্টিবায়'টিক হয়, সেইটো আপোনাৰ চকুটো যথেষ্ট ভাল কৰি দিয়ে, আপোনাৰ মুৰ্গীটো যথেষ্ট কম সময়ৰ ভিতৰত। আৰু দেখা গৈছে যে আপোনাৰ যোনবিলাক মুৰ্গী এই কোৰাইজা বেমাৰত আক্ৰান্ত হয়, যথেষ্ট আপোনাৰ জ্বৰ হৈ যায় বা আপোনাৰ শ্বাস প্ৰশ্বাসজনিত ৰোগেও আক্ৰমণ কৰা দেখা যায়, যাৰ নেকি কাৰণে মাল্টিভিটামিন বা আপোনাৰ জ্বৰ কম কৰা যিকোনো ঔষধ আপুনি ব্যৱহাৰ কৰিব লাগে। তাৰপিছতে আহি গ'ল যে আপোনাৰ কি কাৰণে হয়, যিহেতুকে প্ৰথমতে অকণমান কৈছোঁৱে যে যদি আপোনাৰ বায়ু চলাচলৰ অভাৱ হয় বা ভেণ্টিলেশ্যনৰ অভাৱ হয়, সেইটো কাৰণে আপোনাৰ কোৰাইজা বেমাৰ আহিব পাৰে। বা আপোনাৰ যেতিয়া ধূলি বালিৰ পৰিমাণ বেছি হৈ যায়, তেতিয়া ধূলি বালিৰ কাৰণে চকু বেয়া হ'ব পাৰে বা কোৰাইজা বেমাৰ আৰম্ভ হ'ব পাৰে, যাৰ নেকি কাৰণে আপুনি B904 বা আপোনাৰ সুদা পানী দি হ'লেও মানে স্প্ৰে' কৰিব পাৰে। স্প্ৰে' কৰিলে আপোনাৰ মুৰ্গীখিনিও আপোনাৰ এই গৰমৰ দিনত আপোনাৰ ঠাণ্ডা অনুভৱ কৰে আৰু লগতে ধূলি বালিৰ পৰিমাণো কমে, যাৰ নেকি কাৰণে মুৰ্গী এই বেমাৰৰ পৰা বাচি থাকিব। তাৰপিছতে আপোনাৰ হৈ গ'ল যে আপোনাৰ যদি আপোনাৰ ভুচিখিনি বা আপোনাৰ তলত যিখিনি পাৰি থৈছে সেইটো যদি আপোনাৰ বেছি ভিজা আছে, তাৰ কাৰণেও আপোনাৰ মুৰ্গী বেমাৰ হ'ব পাৰে। তাৰ কাৰণে আৰু বেলেগ বেমাৰো হ'ব পাৰে, যেনে কক্সিডিঅ'চিছ, যোনটো আপোনাৰ তেজ হাগনি, সেইটো বেমাৰ আৰম্ভ হ'ব পাৰে যদি বেছি পানী হৈ যায় বা বেছি ভিজি থাকে ভুচিখিনি। সেইকাৰণে আপোনাৰ ভুচি একেবাৰে শুকান মানে ধূলি উৰা ভুচিও হ'ব নালাগে আৰু একেবাৰে ভিজাও হ'ব নালাগে, মিডিয়াম হ'ব লাগে। আৰু যিমান পাৰে মুৰ্গীক আপোনাৰ একো ষ্ট্ৰেছ নোহোৱা পৰিৱেশত ৰাখিব চেষ্টা কৰিব লাগে। সিহঁতৰ যেতিয়াই আপোনাৰ কিবা অশান্তি হয় বা সিহঁতে কষ্ট পায় বা ষ্ট্ৰেছ হয়, তেতিয়াই আপোনাৰ সিহঁতৰ যথেষ্ট ধৰণৰ বেমাৰে আক্ৰমণ কৰা দেখা যায়। আৰু এটা কথা যে ফাৰ্মত সদায় আপুনি মুৰ্গীখিনি ইনস্পেক্ট কৰি মানে চাই থাকিব লাগে যে কিবা আপোনাৰ বেমাৰ আৰম্ভ হৈছে নেকি, যাতে বেমাৰ আৰম্ভ হোৱা প্ৰথম পৰ্যায়তে সেই বেমাৰটো ঠিক কৰি দিব পৰা যায়। আৰু যিখিনি মুৰ্গী ধৰি লওক আপোনাৰ তাৰ ভিতৰতে এটা দুটা মুৰ্গী কোৰাইজা বেমাৰ হৈ গ'লে আপুনি লগালগ সেই ভাল মুৰ্গীখিনিৰ পৰা বেলেগ কৰি পেলাই সেই মুৰ্গীটোক পোহৰটো অকণমান কমকৈ দিব। কাৰণ যিহেতুকে লাইট চাইট ইমান লগালেও আপোনাৰ কম পাৱাৰৰ লগাব, যাতে বেছি পোহৰ নহয়, বা ৰাতি হ'লে লাইটটো অফ কৰি থ'বও পাৰে। তাক মাল্টিভিটামিন দিব পাৰে বা এণ্টিবায়'টিকৰ ভিতৰত যিহেতুকে কৈছোঁৱে আগতে ডক্সিচাইক্লিন, টাইলোচিন, এৰিথ্ৰমাইচিন বা অক্সিটেট্ৰাচাইক্লিন, এই যিকোনো এবিধ আপুনি দিব পাৰে। আৰু তেনেকৈ আপোনাৰ 4-5 দিনৰ পিছতে আপোনাৰ যথেষ্ট ঠিক হৈ যাব। বা আপুনি সেইটো সময়ত যেতিয়া চাফা তাফা কৰি চিপ্লক্স ডিটো অলপমান দি দিব পাৰে, সেইটো আপোনাৰ যথেষ্ট সহায় কৰে। তাৰপিছতে এতিয়া ক'বলৈ ওলাইছোঁ যে ঘৰুৱাভাৱে আপুনি কি ব্যৱহাৰ কৰিব পাৰে। আপুনি যেতিয়া পানী দিব, পানীত 1 লিটাৰ পানীত আপুনি 1 চামুচকৈ নিমখ দিব পাৰে, যাত নেকি কাৰণে আপোনাৰ বেক্টেৰিয়াৰ যোনটো আপোনাৰ শৰীৰৰ ভিতৰত বাঢ়ি থকা বৃদ্ধিটো কমাই দিয়ে নিমখে। তাৰ উপৰিও আপুনি হালধি ব্যৱহাৰ কৰিব পাৰে, হালধি পানীতে হওক বা দানাতে মিক্স কৰি পেলাই ব্যৱহাৰ কৰিব পাৰে।
তাৰপিছতে দেখা গৈছে যে কিছুমানে আপোনাৰ ফাৰ্মৰ ভিতৰত বালি ব্যৱহাৰ কৰে। বালিটোৱে আপোনাৰ চকুৰ যথেষ্ট ক্ষতিসাধন কৰে আপোনাৰ মুৰ্গী ঠাণ্ডা কৰিবলৈ বহুতে বালি ব্যৱহাৰ কৰে, কিন্তু বালিটো আপোনাৰ কেতিয়াও ব্যৱহাৰ কৰিব নালাগে। তাৰ বাহিৰে আপোনাৰ ধানৰ ভুচি হৈ গ'ল বা কাঠৰ গুড়া হৈ গ'ল, সেয়া ব্যৱহাৰ কৰিব লাগে। আৰু আগতে কোৱা নাছিলোঁ বাৰু, এতিয়া কৈ দিছোঁ। আপোনাৰ যোনটো নহৰুটো আপোনাৰ এটা ভাল ট্ৰিটমেণ্ট হিচাপে গণ্য কৰা হয় এই কোৰাইজা বেমাৰৰ ক্ষেত্ৰত। নহৰুটো আপুনি ব্যৱহাৰ কৰিব পাৰে। নহৰুটো আপুনি কেনেকৈ কৰিব, আপোনাৰ এটা নহৰু আপোনাৰ ধুনীয়াকৈ বাকলি গুচাই খুন্দি পেলাই বা আপোনাৰ সেইটো অকণমান গৰম পানীত উতলাই পেলাই সেয়া পানী আপোনাৰ 1 বা 2 ml আপোনাৰ 1 লিটাৰ পানীত মিক্স কৰি পেলাই দিব পাৰে ধুনীয়াকৈ নহৰুটো। তেতিয়াও আপোনাৰ এই বেমাৰটোৰ পৰা ৰক্ষা পোৱা দেখা যায়। আৰু এই বেমাৰটো নাহিবৰ কাৰণে আপুনি কি কৰিব, ফাৰ্মত যে ফাৰ্ম চাফ চিকুণ কৰি ৰাখিব, যথেষ্ট ভালকৈ চাফ চিকুণ কৰিব বা বায়'ছিকিউৰিটি আপুনি ঠিক কৰি ৰাখিব। আৰু ভুচি যোনখিনি আছে ডেইলি আপোনাৰ উলট পালট কৰি থাকিব বা ৰেকিং কৰি থাকিব। তাৰপিছতে যিমান পাৰে আপোনাৰ ফাৰ্মত এনেকুৱা পৰিৱেশ নকৰিব যাতে আপোনাৰ ফাৰ্মত ধূলি বালিৰ পৰিমাণ যথেষ্ট বেছি হৈ যায়। ধূলি বালিৰ কাৰণে যথেষ্ট শ্বাস প্ৰশ্বাসজনিত সমস্যাৰ লগতে আপোনাৰ এই কোৰাইজা বেমাৰ হোৱাও দেখা যায়। আজি ভিডিঅ'টো ইমানটোৱেই, ধন্যবাদ।